কেইবছৰমান আগৰ কথা। বলিউডৰ পৰিচালক কৰণ জোহৰৰ অনুষ্ঠানত হাৰ্দিক পাণ্ডিয়াই এটা মন্তব্য কৰি বিতৰ্কৰ ধুমুহা সৃষ্টি কৰিছিল। তেখেতে নিজৰ প্ৰদৰ্শনেৰে সেই বিতৰ্কবোৰৰ অন্ত পেলাইছিল যদিও এইবাৰ IPLত হাৰ্দিক পাণ্ডিয়াক দেখা গ'ল সম্পূৰ্ণ বেলেগ ৰূপত। ফাইনেলৰ টিকট পোৱাৰ লগে লগে মিলাৰে বেট লৈ আনন্দত গৰ্জন কৰিছিল, কিন্তু আনফালে পাণ্ডিয়াৰ আচৰণ আছিল অতি শান্ত, সংযমী আৰু পৰিপক্ক। দলটো প্ৰথমবাৰৰ বাবে চেম্পিয়ন হোৱাৰ পিছতো ছবিখন সলনি নহল। গুজৰাট চেম্পিয়ন হোৱাৰ লগে লগে তেওঁ নীৰৱে ডাক আউটৰ পৰা ওলাই আহি আকাশৰ ফালে মূৰ তুলি চালে। নিঃশব্দে বুজাই থৈ গ'ল জয়ী হোৱাৰ আনন্দ। শুভমান গিল মিলাৰ তেতিয়া আনন্দত আত্মহাৰা। ঐতিহাসিক মুহূৰ্তটো উদযাপন কৰিবলৈ দলৰ সতীৰ্থসকলৰ মাজত হৰ্ষোল্লাস, কিন্তু হাৰ্দিকক দেখা পোৱা গ'ল সম্পূৰ্ণ ভিন্ন ৰূপত। সকলোকে শান্তভাৱে সম্ভাষণ জনাইছে হাৰ্দিক পাণ্ডিয়াই। ভাৰতীয় অধিনায়কসকলৰ ভিতৰত মহেন্দ্ৰ সিং ধোনীক চেম্পিয়ন হোৱাৰ পিছতো ইমান সংযত হোৱা দেখা পোৱা যায়। ৰিয়েলিটি শ্ব'ত মে আজ কৰকে আয়াকৈ বিতৰ্কৰ সৃষ্টি কৰা ল'ৰাজনৰ এই পৰিৱৰ্তন দেখি সঁচাকৈয়ে আচৰিত হৈছে ক্ৰিকেট অনুৰাগী, একা সময়তে গৌৰৱান্বিত। প্লে অফৰ পিছতে স্বাভাৱিকভাৱে প্ৰশ্নটো সোধা হৈছিল হাৰ্দিক পাণ্ডিয়াক, ইমান পৰিৱৰ্তন কেনেকৈ হ'ল? হাৰ্দিকে বিনা দ্বিধাই কয় যে তেওঁৰ পত্নী নাতাশা আৰু পুত্ৰই জীৱন সলনি কৰিছে। মাজনিশালৈকে পাৰ্টি কৰি ভাল পোৱা ল'ৰাজনে এতিয়া কেৱল ক্ৰিকেটতে মনোনিৱেশ কৰাতহে আগ্ৰহী, আৰু তেওঁৰ একাগ্ৰতাইহে যেন তেওঁক পুৰস্কৃত কৰিছে। দলৰ অধিনায়ক হৈ ট্ৰফি লাভ কৰে। ইয়াৰ উপৰি তেখেতে 463 ৰাণ সংগ্ৰহ কৰি 10টা উইকেটো দখল কৰে। একে সময়তে অধিনায়ক হিচাপে হাৰ্দিক পাণ্ডিয়াই ৰাষ্ট্ৰীয় নিৰ্বাচকসকলকো আগতীয়াকৈ এক মৌন বাৰ্তা প্ৰদান কৰিছে বুলি ক'ব পাৰি। মেটছৰ শেষত হাৰ্দিকে পত্নী নাতাশাক সাৱটি ধৰি আনন্দ প্ৰকাশ কৰা দেখা গ'ল, পত্নীৰ সৈতে ছেলফিও তোলা দেখা গ'ল। ঠিক যেনেকৈ যোৱা ছিজনত চেম্পিয়ন হোৱাৰ পিছত ধোনী আৰু ছাকছিক দেখা পোৱা গৈছিল। বেটাৰ হাফ নাতাশাই যেন এক যাদুকৰী লাখুটিৰে অস্থিৰ হাৰ্দিকক ধীৰস্থিৰ হাৰ্দিকলৈ ৰূপান্তৰিত কৰিছে। গতিকে কালি নৰেন্দ্ৰ মোদী ষ্টেডিয়ামত ধোনী নাথাকিলেও দৰ্শকে হাৰ্দিকৰ ৰূপত নতুন ধোনীক দেখা পালে। অভিনন্দন, একদম সরস রমিয়া, বহুত সরস রমিয়া, থ্যাংক ইউ, থ্যাংক ইউ। নিউজ ডেস্ক রিপোর্ট, পাকিস্তান।